পুনৰ কংগ্ৰেছ দখলত মৰিগাঁও জিলা পৰিষদ। শাসকীয় দলৰ আকৌ এবাৰ মুখ ঠেকেচা মৰিগাঁও জিলা পৰিষদত। 13 জনীয়া সদস্য বিশিষ্ট মৰিগাঁও জিলা পৰিষদত বিগত কেইবামাহ ধৰি অনাস্থা প্ৰস্তাৱক লৈ অস্থিৰ হৈ পৰিছিল জিলা পৰিষদখন। মহিলাৰ বাবে সংৰক্ষিত সভানেত্ৰী আসনৰ বাবে কংগ্ৰেছৰ 8টা ভোট লাভ কৰি সভানেত্ৰীৰূপে অধিষ্ঠিত হৈছিল কুখতলী জিলা পৰিষদৰ সদস্যা মজবুন নাহাৰ। সভানেত্ৰী আসনত বহাৰ পাছত স্বেচ্ছাচাৰিতাৰ অভিযোগত সন্মুখীন হৈছিল অনাস্থা প্ৰস্তাৱৰ। পিছে সভানেত্ৰী চকীখনৰ লোভ কামুৰিব নোৱাৰি গেৰুৱা বাহিনীৰ জালত ভৰি তথা যোগদান কৰিছিল বিজেপিত। মন কৰিবলগীয়া যে মঙ্গলবাৰে মৰিগাঁও জিলা পৰিষদত অনুষ্ঠিত হোৱাৰ সাধাৰণ সভা তথা ভোটদান প্ৰক্ৰিয়াত বিজেপি দলৰ সভানেত্ৰী পদৰ প্ৰাৰ্থী ফকনগাঁও জিলা পৰিষদৰ সদস্যা প্ৰেমাক্ষী দাসে 5টা আৰু কংগ্ৰেছ দলৰ দল তথা লাহৰীঘাট জিলা পৰিষদৰ সদস্যা ইছমাৰা বেগমে 8টা ভোট লাভ কৰি সভানেত্ৰীৰ পদত অধিষ্ঠিত হয়। উল্লেখযোগ্য যে পুনৰ জিলাখনৰ কংগ্ৰেছৰ দখলত অহাৰ বাবে মঙ্গলবাৰে এনেদৰে কংগ্ৰেছ কৰ্মীসকল উল্লাসিত হৈ পৰে। আনহাতে এই সন্দৰ্ভত মৰিগাঁও জিলা কংগ্ৰেছৰ দলীয় সভাত অংশ লয় নৱনিৰ্বাচিত সভানেত্ৰী ইছমাৰা বেগমে। আজি আমাৰ যিহেতু আজি মিটিং হৈছিলে, সাধাৰণ সভা হৈছিলে, তাত কেনেধৰণে প্ৰক্ৰিয়াটো আৰম্ভ হৈছিলে? প্ৰক্ৰিয়াটো যিহেতু আজি মানে আমাৰ ভোটিং আছিলে, মানে ভোটিঙত মই মানে হেৰি 8টা ভোটত জিকিছোঁ আৰু বিজেপিয়ে 5টা ভোট পাইছে। তাৰ কাৰণে মই সকলোকে, মই 13 জন সদস্যকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু আমাৰ জিলা পৰিষদখন এটা পৰিয়াল, গতিকে আমি চবেই মিলি পেলাই কাম কৰিব লাগিব। আমি জিলাখনৰ উন্নয়নৰ কথা চিন্তা কৰি আমি 13 জনী মিলি পেলাই কাম কৰিব লাগিব। বাইদেউ, আপোনাৰ নাম আৰু আপোনাৰ সমষ্টিটোৰ নাম? মোৰ নাম ইছমাৰা বেগম, মোৰ সমষ্টিৰ নাম হৈছে লাহৰীঘাট জিলা পৰিষদ সমষ্টি। তাৎপৰ্যপূৰ্ণ কথা এই যে 13 জনীয়া আসন বিশিষ্ট জিলা পৰিষদখনত 8গৰাকী কংগ্ৰেছ আৰু 5গৰাকী শাসকীয় বিজেপি দলৰ সদস্যৰে গঠিত। পৰিপ্ৰেক্ষিতত বিগত কেইবামাহ ধৰি সভানেত্ৰী পদক লৈ অনাস্থা প্ৰস্তাৱৰ ৰাজনীতি অব্যাহত থকা উন্নয়ন হৈছে স্থবিৰ। সেয়া যি কি নহওক, আগন্তুক বিধানসভা নিৰ্বাচনলৈ মাজত মাথো কেইটামান মাহ বাকী থকাৰ সময়তে শাসকীয় দলৰ মন্ত্ৰী বিধায়কে গিজগিজাই থকা মৰিগাঁৱত গেৰুৱা বাহিনীটোৰ মুখ ঠেকেচা হোৱাটো ৰাজনৈতিক মহলত ব্যাপক চৰ্চা লাভ কৰিছে। আমি সকলোকে স্বাগতম জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ। ইতিমধ্যে আজি যিটো নিৰ্বাচন হ'ল, এই নিৰ্বাচনৰ ৰিজাল্ট আপোনালোকে গম পাইছে। আমি কংগ্ৰেছ দলে 8টা ভোট পাইছোঁ আৰু বিজেপি দলে 5টা ভোট পাইছে। বিগত দিনত আমাৰ মৰিগাঁও জিলা পৰিষদখনক লৈ বিভিন্ন ধৰণৰ কথা বতৰা চলি আছিলে, আপোনালোকে নিশ্চয় জানে। আমাৰ এগৰাকী সদস্য প্ৰাক্তন সভানেত্ৰী মহোদয়া, তেখেত যোৱা 1.5 বছৰ ধৰি কংগ্ৰেছ দলৰ হৈ তেখেত সভানেত্ৰী হৈ আছিলে মৰিগাঁও জিলা পৰিষদৰ। তেখেতৰ ওপৰত আমি যি 12গৰাকী সদস্য আছোঁ, কংগ্ৰেছ আৰু বিজেপি, সম্পূৰ্ণ 12গৰাকী জিলা পৰিষদৰ সদস্যই প্ৰাক্তন সভানেত্ৰী মহোদয়ৰ ওপৰত বিভিন্ন ধৰণৰ অন্যায়, অনাচাৰ আৰু দুৰ্নীতিৰ অভিযোগ থকাৰ কাৰণে আমি বিজেপি কংগ্ৰেছে মিলি, যিহেতু তেখেতৰ ওপৰত দুৰ্নীতিৰ অভিযোগ আছিলে, আমি তেখেতক সেইখন চকীৰ পৰা আঁতৰালোঁ। কিন্তু অতি পৰিতাপৰ বিষয়, বিজেপি দলে যি নিকা নিকা বুলি কয়, মানে শূন্য সহনশীল দুৰ্নীতিৰ ক্ষেত্ৰত বুলি কয়, আজি সেইগৰাকী প্ৰাক্তন সভানেত্ৰীক তেখেতসকলে বিজেপি দলত ৰঙা দলিচা পাৰি আজি এই মৰিগাঁও জিলা পৰিষদখন দখল কৰাৰ চেষ্টা কৰিছিল। কিন্তু আমাৰ যিসকল কংগ্ৰেছ দলৰ সদস্য আছে, তেখেতসকলক আমি ধন্যবাদ দিব লাগিব। বিভিন্ন ধৰণৰ প্ৰৰোচনা, পইচাৰ অফাৰ, বিভিন্ন ধৰণৰ কথা চলি আছিলে, কিন্তু আমাৰ যিসকল কংগ্ৰেছ দলৰ প্ৰকৃত সৈনিক, তেওঁলোকে সকলোকে নেওচি আজি আমাৰ এই যি সভা হ'ল, এই সভাত দেখাই দিলে যে কংগ্ৰেছ দল সদায় ৰাইজৰ লগত আছে, আমি কেতিয়াও দুৰ্নীতিৰ লগত নাই। এইখিনি কথা কোৱাৰ লগে লগে আজিৰ তাৰিখত আমি সকলোকে ধন্যবাদ আৰু স্বাগতম জনাইছোঁ। অনাগত দিনত আমি ইছমাৰা বেগমক লৈ মৰিগাঁও জিলা পৰিষদৰ জৰিয়তে যিবিলাক উন্নয়নমূলক কাম হ'ব, সেইবিলাক আমি সকলোৰে লগত একলগ হৈ আগুৱাই নিয়াৰ ব্যৱস্থা কৰিম। ধন্যবাদ। সদস্য 13 জন সদস্য আছিলে। মই আপোনাক কৈ আছোঁ, আমাৰ কংগ্ৰেছ দলৰ মানে চিহ্নত জিকি অহা সদস্যৰ সংখ্যা আছিলে 8জন। কংগ্ৰেছ দলৰ সদস্যৰ সংখ্যা আছিলে 8জন, কিন্তু আমাৰ এগৰাকী সদস্যাই প্ৰাক্তন চেয়াৰমেন, তেখেতে কিন্তু আজি কিছুদিনৰ আগত, যিহেতু তেখেতৰ চকীখন গুচি গ'ল, তেখেতে বিজেপিত জইন কৰিলে। গতিকে আমাৰ থাকিল 7জন আৰু তেখেতসকলৰ থাকিল 6জন।
তেখেতসকলে কিন্তু আজি তারিখত ছটা ভোট পাব লাগিছিল বিজেপি দল হিসাবে। তেখেতসকলে ছটা ভোট পোৱা নাই, এইটো আপোনালোকে মন কৰিব। তেখেতসকলে মাত্ৰ পাঁচটা ভোট পাইছে, বিজেপি সদস্য কিন্তু ছজন, মাত্ৰ পাঁচটা ভোট পাবলৈ সক্ষম হৈছে তেওঁলোক। ধন্যবাদ সকলোকে, ধন্যবাদ। মৰিগাঁৱৰ পৰা দীপাংকৰ নাথৰ ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।